সঁচাকৈ তুমি মোৰ কাৰণে বিৰাট লাকি। ইউ আৰ মাই লাকি চাৰ্ম। আৰু এই কামটো পোৱাৰ বাবে মই তোমাক স্পেচিয়েলি কিবা এটা গিফ্ট দিম। অনন্যা বা, মোৰ বহুত ডাঙৰ ডাঙৰ সপোন আছে আৰু এইবোৰ পূৰণ কৰিবলৈ অজিতে বহুত টকা ঘটিব লাগিব। তুমি অনন্যা, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।